গুৱাহাটী মহানগৰীৰ যি সমষ্টি সমানগৰ বিজুলী কলিতা মেধিৰ ৰেলী আগবাঢ়িছে গণেশ আৰু বিজুলী কলিতা মেধিয়ে কিছু বিশ্ৰামৰ বাবে সমৰ্থকসকল লৈ বৰ্তমান খানাপাৰাৰ আন এখন ফিল্ডত বৰ্তমান আহি উপস্থিত হৈছে আৰু এই স্থানৰ পৰা তেওঁ বাহনেৰে হেঙেৰাবাৰীত থকা ডি চি অফিচৰ কাৰ্যালয়লৈ তেওঁ ৰাওনা হ'ব আৰু এই মুহূৰ্তত তেওঁৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ প্ৰায় দুই কিলোমিটাৰ বাট ইতিমধ্যে খোজকাঢ়ি আহি কিছু বিশ্ৰাম লৈছে বিজুলী কলিতা মেধি আৰু আমি তাত পৰিৱেশ দেখুৱাইছোঁ তেওঁ কিছু জিৰণি লৈছে আৰু এই মুহূৰ্তত তেখেতৰ যদি কিছু মনৰ কথা জানিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে সঁচাকৈ খুব ভাল লাগিছে কাৰণ আপোনালোকে নিশ্চয় দেখা পাইছে যে ৰাইজৰ অভূতপূৰ্ব সঁহাৰি আছে ভাৰতীয় জনতা পাৰ্টীৰ লগত নৰেন্দ্ৰ মোদীৰ লগত ভাৰতীয় মিত্ৰজোঁটৰ লগত গতিকে ৰাইজৰ সঁহাৰি দেখি পেলাই খুব ভাল লাগিছে ইতিমধ্যে কণ্টেক সময় আগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এনাউন্সমেণ্ট কৰিলেই গতিকে তেখেতৰ কথা আখৰে আখৰে পালন কৰিব আমাৰ শ্ৰদ্ধাৰ ৰাইজে সেইটো আমাৰ বিশ্বাস আছে কাৰণ ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ চৰকাৰখনে দুয়োখন চৰকাৰে যিমানখিনি উন্নয়নৰ কাম কৰিছে গতিকে ৰাইজ আজি দুয়োখন মানে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ লগত আছে মুখ্যমন্ত্ৰী এটা কথাত চাগে আপুনি আজি আশ্বস্ত হ'ব যে 5 লাখ ব্যৱধানৰ কথা কৈছে ভোটৰ কেনেকুৱা আশা কৰে আপুনি গোটেই ছবিখন আজি আজি আপোনালোকে হয় হয় আপোনালোকে আজিয়ে দেখা পাইছে যে কেনেদৰে আমাৰ ৰাইজ ওলাই আহিছে আৰু আগন্তুক দিনত আমাৰ নিশ্চয় খুব সুন্দৰভাৱে আমাৰ প্ৰচাৰসমূহ চলিব আৰু সকলো আমাৰ মুখ্যমন্ত্ৰীৰ পৰা আদিকে একেবাৰে বুথৰ সভাপতিগৰাকীলৈ আমাৰ ৰাজ্যিক সভাপতি আমাৰ ৰাষ্ট্ৰীয় সভাপতি ইতিমধ্যে আহি গ'ল যোৱাকালি আমাৰ শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি গ'ল গতিকে সকলোৱে আশীৰ্বাদ দিছে গতিকে খুব ভাল হ'ব বুলি আশা কৰিছোঁ মহিলাৰে যুঁজ হ'ব বুলি কয় ধৰি লওক ভোটাৰসকলৰ মাজত চৰ্চাত আছে আপোনালোকে হয় দেখিছে গতিকে ৰাইজে নিশ্চয় তেখেতসকলৰ আশীৰ্বাদ দিব আমি ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ ৰাইজে আশীৰ্বাদ কৰিব খুব আজি খুব ভাল হ'ব যি 5টা সমষ্টিত আজি ভোটদান হ'ব 5টা সমষ্টিতে আমাৰ যিসকল প্ৰাৰ্থী আছে সকলোৱে জয়লাভ কৰিব নিশ্চয় জানটা উজনিত ভোটগ্ৰহণ চলি আছে আৰু তাৰ মাজত গুৱাহাটী লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী বিজুলী মেধিকে মুহূৰ্তত দেখুৱাইছোঁ তেওঁ মনোনয়ন দিয় যোৱাৰ পথত বৰ্তমান তেওঁ কিছু বিশ্ৰাম লৈছে আৰু পৰিৱেশ দেখুৱাম এই মুহূৰ্তত সহযোগী মোৰ ভিডিঅ' জানিছে কিছু পৰিৱেশ দেখুৱাইছে ইয়াৰ স্থানীয় কেইবাগৰাকী বিধায়ক আছে আৰু মন্ত্ৰী মই পাটোৱাৰী হয় আজি আমাৰ নমিনেশ্যন দিওঁতে আপোনালোকে প্ৰত্যক্ষ কৰিছে যে অজস্ৰ মানুহ আজি ইয়াতে আহিছে আৰু স্বতঃস্ফূৰ্তভাৱে তেখেতসকল আহিছে আৰু ইয়ে প্ৰমাণ কৰিছে যে ৰাইজে আজিৰ দিনটোত বিজুলী কলিতা মেধিৰ সপক্ষে আৰু নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী কৰাৰ উদ্দেশ্যে ৰাইজৰ মাজত যথেষ্ট উৎসাহ দেখা গৈছে গতিকে বিজুলী কলিতা মেধি বিজুলী ভোটত জয়যুক্ত হ'ব বুলি আমি নিশ্চিত আমাৰতো মুখ্যমন্ত্ৰী ডাঙৰে আহ্বান জনাইছে যে 5 লাখ ভোটত বিজুলী কলিতা মেধিক জইন কৰা মানে যোগদান জয়লাভ কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰে আহ্বান জনাইছে সেই আহ্বানটো মুখ্যমন্ত্ৰীৰ আহ্বানটো আমিও ৰাখিম যে গুৱাহাটীবাসী ৰাইজে এই সমষ্টি গুৱাহাটীবাসী নহয় গুৱাহাটী লোকসভা সমষ্টিৰ আটাইকেইটা বিধানসভা সমষ্টিৰ ৰাইজে 5 লাখতকৈ অধিক ভোটত বিজুলী কলিতা মেধিক জয়যুক্ত কৰক তাৰ কাৰণে আমি বিনম্ৰ অনুৰোধ এই মুহূৰ্তত আমি জয়ন্ত মল্লক দেখিবলৈ পাইছোঁ আৰু তেখেতৰ যদি আমি প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে তেওঁ ক'ব কেনেকুৱা দেখিছে গোটেই মুখ্যমন্ত্ৰীগৰাকীক দাবী জনাইছে গুৱাহাটীত 5 লাখ ব্যৱধান হ'ব ভোটৰ মইতো তাতকৈ বেছি হ'ব বুলি ভাবোঁ 5 লাখতকৈও বেছি ভোটৰ ব্যৱধানত আমি বিজয়ী হ'ম আৰু এটা সুন্দৰ পৰিৱেশ আৰু আজিয়ে এই পৰিৱেশটো দেখিবলৈ পোৱা যায়।